নমস্কাৰ মই বিজু কুমাৰ ডেকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু লোকসভা নিৰ্বাচনৰ ভোট গণনাৰ দিনলৈকে মাজত মাত্ৰ 3টা দিন বাকী আছে আৰু এই মুহূৰ্তত সমগ্ৰ দেশ অধীৰ আগ্ৰহেৰে বাট চাই ৰৈছে যে এইবাৰ নতুন দিল্লীৰ মস্তনাদত কোনে দখল কৰিব মোদী নে ৰাহুল গান্ধী এই বিষয়লৈ ব্যাপক চৰ্চা চলি আছে কিন্তু শেহতীয়া যিখিনি বিশেষ চৰ্চা চলি আছে তাৰ ভিতৰত অসমৰ বিষয় লৈ পেলাই আপোনালোকৰ সন্মুখত মই উপস্থিত হৈছোঁ আৰু এই মুহূৰ্তত সমষ্টি ভিত্তিত কোনটো সমষ্টিত কেনেধৰণৰ পৰিৱেশ পৰিস্থিতিৰ মাজেৰে এইবাৰ এইবেলি লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ল আৰু কাৰ পক্ষে এইবাৰ ৰাইজে ভোটাধিকাৰ সাব্যস্ত কৰিল আৰু তথ্যগতভাৱে বিগত সময়ছোৱাত প্ৰতিটো লোকসভা সমষ্টিত কেনেধৰণৰ ভোট গ্ৰহণ প্ৰক্ৰিয়া চলিছিল কোনে শেষ হাঁহি মাৰিছিল এই সমগ্ৰ বিষয়লৈ দাঙি ধৰিব বিচাৰিছোঁ প্ৰথমতে আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ অসমৰ 14টা লোকসভা সমষ্টিৰ ভিতৰত আটাইতকৈ গুৰুত্বপূৰ্ণ হিচাপে আৰু চৰ্চিত এটা ভোট লোকসভা সমষ্টি হ'ল ধুবুৰী লোকসভা সমষ্টিৰ বিষয়ে লৈ পেলাই আপোনালোকৰ সন্মুখত মই কেতবোৰ তথ্য সদৰি কৰিব বিচাৰিছোঁ আৰু ধুবুৰী লোকসভা সমষ্টিটো সমষ্টি পুনৰ নিৰ্ধাৰণ হৈ যোৱাৰ পাছত যি ধৰণৰ এক জনগাঁথনিপূৰ্ণ এক পৰিৱেশ পৰিস্থিতিৰ মাজত এইবেলি লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ল সেই বিষয়লৈ তথ্য দাঙি ধৰিব বিচাৰিছোঁ এই লোকসভা সমষ্টিটোত এইবেলি অতি সকলোৰে মন মগজু আকৰ্ষণ কৰা এটা সমষ্টি হিচাপে বিবেচিত হৈছে কেৱল মাত্ৰ অসমতে নহয় উত্তৰ পূৰ্বাঞ্চলতে নহয় সমগ্ৰ দেশবাসীৰ বাবে এটা চৰ্চিত সমষ্টিয়েই হ'ল এইবেলি লোকসভা নিৰ্বাচনত ধুবুৰী লোকসভা সমষ্টিটোত এইবেলি তিনিবাৰৰ সাংসদ বদৰুদ্দিন আজমলে AIUDFৰ তৰফৰ পৰা পুনৰবাৰ তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছে কিন্তু এইবেলি কংগ্ৰেছৰ তৰফৰ পৰা শক্তিশালী সংখ্যালঘু নেতা ৰকিবুল হুছেইনক প্ৰক্ষেপ কৰা হ'ল যাক লৈ ব্যাপক চৰ্চা চলিছিল ৰকিবুল হুছেইনক যেনেধৰণে তেওঁ তাত নিৰ্বাচনী প্ৰচাৰ চলিল প্ৰতিষ্ঠান বিৰোধী ঢৌত উটি ভাঙি যোৱা উপক্ৰম হ'ল বুলি ৰাজনৈতিক বিশ্লেষকসকল আৰু ভোটাৰ বিশেষজ্ঞসকলেও ইতিমধ্যে চৰ্চা কৰিছে এইবেলি এই লোকসভা সমষ্টিটোত বদৰুদ্দিন আজমলে চতুৰ্থবাৰলৈকে তাত জয়ী হৈ যোৱাত বাধাৰ প্ৰাৰ্থী হিচাপে থিয় দিলে ৰকিবুল হুছেইন আৰু ইতিমধ্যে তৃতীয় পৰ্যায়ত এই ভোটগ্ৰহণ হৈ গৈছে 4 তাৰিখে ভোট গণনা পৰ্ব আৰম্ভ হ'ব আৰু 4 তাৰিখত শেষ হাঁহি বদৰুদ্দিন আজমলে মাৰিব নে কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনে মাৰিব সেই লৈ ব্যাপক চৰ্চা চলিছে আৰু তাৰ মাজত দেখা গৈছে যে NDAৰ যি অংশীদাৰ বিজেপিৰ সৈতে থকা শাসকীয় বিজেপিৰ সৈতে থকা অসম গণ পৰিষদক এবাৰ তাত এই লোকসভা সমষ্টিটোত প্ৰাৰ্থী প্ৰক্ষেপ কৰা হৈছিল জাভেদ ইছলামক এই সমষ্টিটোত এইবাৰ NDAৰ তৰফৰ পৰা বিজেপিয়ে সমৰ্থন কৰা AJP প্ৰাৰ্থী তাত প্ৰক্ষেপ কৰা হ'ল ৰকিবুল হুছেইনে কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে বদৰুদ্দিন আজমলে চতুৰ্থবাৰৰ বাবে তাত অৱতীৰ্ণ হৈছে আৰু তৃতীয়গৰাকী তাৰ পাছত দেখা গৈছে যে ইতিমধ্যে কোৱা গৈছে যে বিজেপি সমৰ্থিত AJP প্ৰাৰ্থীগৰাকী জাভেদ ইছলামে তাত প্ৰতিদ্বন্দ্বিতা কৰিছে ত্ৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা হৈছেনে নাই ক'ব পৰা অৱস্থাত নাই কিন্তু ভোটাৰ বিশেষজ্ঞ ৰাজনৈতিক বিশ্লেষক মহলে এটা কথা স্পষ্ট কৰিছে যে এই লোকসভা নিৰ্বাচনত ধুবুৰীত ৰকিবুল হুছেইন বনাম বদৰুদ্দিন আজমলৰ মাজত তুমুল যুদ্ধ হোৱা বুলি খবৰ আহিছে আৰু ইতিমধ্যে 2024ৰ এই যি লোকসভা নিৰ্বাচন ধুবুৰী তাত 92.08% ভোটদান সাব্যস্ত হ'ল এই সমষ্টিটোৱেই হ'ল অসমৰ 14টা লোকসভা সমষ্টিৰ ভিতৰত আটাইতকৈ জনবহুল ভোটাৰ থকা সমষ্টি 26,52,118টা ভোট আছে আৰু তাৰ ভিতৰত এই ভোটাৰসকলৰ ভিতৰত 26,52,118গৰাকী ভোটাৰৰ ভিতৰত ভোটদানৰ হাৰ এইবেলি যি অনুষ্ঠিত হৈ গ'ল তাত 92.08% লোকে তাত ভোটাধিকাৰ সাব্যস্ত কৰিল আৰু এই সমষ্টিটোত ভোটাৰ সংখ্যা আছে 13,57,980গৰাকী আৰু ঠিক একেদৰে মহিলা ভোটাৰ সংখ্যা ইয়াত আছে 12,96,113গৰাকী আৰু পুৰুষ ভোটাৰৰ সংখ্যা ইতিমধ্যে আপোনালোকক ক'লোঁ যে 13,57,980গৰাকী মহিলা 12,96,113গৰাকী এতিয়া কথাটো হ'ল বিধানসভা সমষ্টিটোত এইবেলি যিখিনি ভোটাধিকাৰ সাব্যস্ত কৰিল বিধানসভা লোকসভা সমষ্টিটোত তাৰ ভিতৰত যি 10টা
বিধানসভা সমষ্টি আছে এই বিধানসভা সমষ্টিসমূহৰ ভিতৰত বীৰ সিং জাৰুৱা এই সমষ্টিটোত 94.10% তাত ভোটাধিকাৰ সাব্যস্ত কৰিলে চেঙা সমষ্টিটো অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে এই চেঙা সমষ্টিটোত এইবেলি 91.31% ভোটাধিকাৰ সাব্যস্ত কৰিল আৰু ধুবুৰী যিটো সমষ্টি সেই সমষ্টিটো 92.90% ভোটাধিকাৰ সাব্যস্ত কৰিল ঠিক একেদৰে গৰিপুৰ যিটো সমষ্টি সেই গৰিপুৰ সমষ্টিত ভোটাধিকাৰ সাব্যস্ত হ'ল 94.03% ইয়াৰ পাছত আহিল মানকাছাৰ সমষ্টিত আপোনালোকক দেখাইছোঁ মেজিক ৱালৰ জৰিয়তে যে এইবাৰ মানকাছাৰ বিধানসভা সমষ্টিত ভোটাধিকাৰ সাব্যস্ত হ'ল 92.02% আৰু পূব গোৱালপাৰা সমষ্টিত ভোটাধিকাৰ সাব্যস্ত হ'ল 91.86% দহটা বিধানসভা সমষ্টিৰে সংলগ্ন আন এটা গুৰুত্বপূৰ্ণ সমষ্টি হ'ল গুলুকগঞ্জ সমষ্টি গুলুকগঞ্জ সমষ্টিত এইবাৰ ভোটাধিকাৰ সাব্যস্ত হ'ল 90.69% আৰু জলেশ্বৰ সমষ্টিত ভোটাধিকাৰ সাব্যস্ত হ'ল 93.78% আৰু মাণ্ডিয়া সমষ্টিত ভোটাধিকাৰ সাব্যস্ত কৰি ৰাইজে 89.32% আন এটা সমষ্টি হ'ল সিজানগঞ্জ সিজানগঞ্জ সমষ্টিটোত এইবেলি ভোটাধিকাৰ সাব্যস্ত হ'ল 92.49% আন এটা সমষ্টি হ'ল বীৰ সিং জাৰুৱা যিটো সমষ্টি সেই বীৰ সিং জাৰুৱাৰ সমষ্টিটোত ভোটাৰ মুঠ ভোটাৰ সংখ্যা আছিল 226,991গৰাকী এই চাৰিটা দহটা বিধানসভা সমষ্টিত ভোটাৰ কোনটো সমষ্টিত কিমান আছে সেইখিনি জনাইছোঁ বীৰ সিং জাৰুৱাত আছে 226,991গৰাকী চেঙা সমষ্টিত 241,261গৰাকী ধুবুৰী সমষ্টিত 226,991গৰাকী গৌৰীপুৰ সমষ্টিত আছে 295,137গৰাকী মানকাছাৰ সমষ্টিত 299,163গৰাকী পূব গোৱালপাৰা সমষ্টিত আছে 218,330গৰাকী ভোটাৰ আৰু গুলুকগঞ্জ সমষ্টিত আছে 203,614গৰাকী জলেশ্বৰ সমষ্টিত ঠিক একেদৰে মুঠ ভোটাৰৰ সংখ্যা হ'ল 230,037গৰাকী ভোটাৰ আৰু মাণ্ডিয়া সমষ্টিত 239,856গৰাকী ভোটাৰ আৰু সিজানগঞ্জ সমষ্টিত আছে মুঠ ভোটাৰৰ সংখ্যা 216,226গৰাকী এই যি সমষ্টি এই লোকসভা সমষ্টি ধুবুৰীত এই ধুবুৰী লোকসভা সমষ্টিটোত ইতিমধ্যে আপোনালোক ক'লোঁ যে 2024ৰ লোকসভা নিৰ্বাচনত কোনটো বিধানসভা সমষ্টিত কিমান ভোটাধিকাৰ সাব্যস্ত হ'ল আৰু মুঠ ভোটাৰৰ সংখ্যা কিমান আছে সেইখিনিও আমি আপোনালোকক জনালোঁ আৰু বিগত লোকসভা নিৰ্বাচনটোত এইটো সমষ্টিত কেনেদৰে কোনগৰাকী প্ৰাৰ্থীয়ে কিমান ভোট লাভ কৰিছিল সেই তথ্যখিনি আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ যে 2019ত AIDFৰ প্ৰাৰ্থী হিচাপে আছিল বদৰুদ্দিন আজমল বদৰুদ্দিন আজমলে লাভ কৰিছিল 718,764 ভোট আৰু এই ভোটৰ হাৰ আছিল তেতিয়া বদৰুদ্দিন আজমলে লাভ কৰিছিল 42.66% অৰ্থাৎ গৰিষ্ঠ সংখ্যক ভোট তেওঁ লাভ কৰিছিল আৰু তাৰ ফলত তেওঁ জয়লাভ কৰিছিল কিন্তু AIDFৰ প্ৰাৰ্থী বদৰুদ্দিন আজমলৰ বিপৰীতে প্ৰতিদ্বন্দ্বিতা কৰিছিল কংগ্ৰেছৰ আবু তাহেৰ বেপাৰী আবু তাহেৰ বেপাৰীয়ে বিগত লোকসভা নিৰ্বাচনত ভোট লাভ কৰিছিল 492,506 ভোট অৰ্থাৎ তেওঁ ভোটৰ হাৰ যিখিনি ভোট লাভ কৰিছিল 492,506 তাৰ ভিতৰত ইয়াৰ ভিতৰত ভোটৰ হাৰ লাভ কৰা ভোটৰ হাৰ আছিল 29.23% আৰু AJPৰ তৰফৰ পৰা জাভেদ ইছলামক বিগত লোকসভা নিৰ্বাচনটোত অৰ্থাৎ 2019ত তেওঁক প্ৰাৰ্থী হিচাপে থিয় কৰোৱা হৈছিল আৰু তেওঁ লাভ কৰিছিল 393,733 ভোট আৰু এই যি লাভ কৰিছিল 393,733 ভোটৰ ভিতৰত তেওঁ লাভ কৰা ভোটৰ হাৰ 23.72% এতিয়া কথাটো হ'ল 2019ৰ কথাখিনি আপোনালোকক জনালোঁ এইবাৰ আমি জনাব বিচাৰিম যে 2014ৰ যি লোকসভা নিৰ্বাচন আছিল তাৰ ফলাফল কেনেকুৱা আছিল আৰু কোনে কিমান লাভ কৰিছিল বদৰুদ্দিন আজমল 2014ত লাভ কৰিছিল 592,500
69টা ভোট তেওঁ লাভ কৰিছিল অৰ্থাৎ ভোটৰ হাৰ আছিল তেওঁ লাভ কৰা ভোটৰ হাৰ আছিল 43.26% এআইডিএফৰ পাৰ্টি বদৰী আছিল আৰু কংগ্ৰেছৰ ওয়াজেদ আলী চৌধুৰীয়ে সেইবাৰ 2014 চনত প্ৰতিদ্বন্দ্বিতা কৰিছিল তেওঁ লাভ কৰিছিল 3,62,839টা ভোট অৰ্থাৎ ওয়াজেদ আলী চৌধুৰীয়ে লাভ কৰা ভোটৰ হাৰ আছিল 26.49%। ঠিক একেদৰে সেই নিৰ্বাচনত 2014ৰ যি নিৰ্বাচন অনুষ্ঠিত হৈছিল বিজেপিৰ তৰফৰ পৰা তাত ডাক্তৰ দেৱময় সন্যালক তাতে নিক্ষেপ কৰা হৈছিল তেওঁ প্ৰাৰ্থী হিচাপে অৱতীৰ্ণ হৈছিল আৰু ডাক্তৰ দেৱময় সন্যালে লাভ কৰিছিল 2,98,985টা ভোট অৰ্থাৎ ডাক্তৰ সন্যালে লাভ কৰিছিল 21.83% ভোট। এতিয়া কথা হ'ল 2024ৰ যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত এই সমষ্টিটোত ব্যাপকভাৱে জনগাঁথনি বা ভোটৰ যি সংখ্যা তাৰতম্য সেই বিন্যাসটো সলনি হৈ গৈছিল আৰু তাৰ ফলত এইবাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত এইবেলি যি নিৰ্বাচন অনুষ্ঠিত হ'ল 2024ত সেই নিৰ্বাচনত ব্যাপক প্ৰভাৱ বিস্তাৰ হ'ল এই লোকসভা সমষ্টিৰ ধুবুৰী লোকসভা সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিস্তৃত প্ৰভাৱ এই লোকসভা নিৰ্বাচনত এইবেলি নিৰ্বাচনত তাত দেখা গ'ল। ঠিক একেদৰে অসমৰ আটাইতকৈ বেছি ভোটাৰ থকা সমষ্টিটোৱে হ'ল এইটো ধুবুৰী লোকসভা সমষ্টি 26 লাখতকৈ বেছি ভোট আছে এই সমষ্টিটোত 26,52,118গৰাকী ভোটাৰ আছে এই সমষ্টিটোত আৰু সেইসকল ভোটাৰে এইবাৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে 92.08% আৰু এইবেলি যি ভোটাধিকাৰ 92.08% হ'ল সেইসকলে আচলতে কাক ভোটাৰ বেছিকৈ ভোট দিলে সেইটো 4 তাৰিখে ভোট গণনাৰ দিনটোত ফলাফল ঘোষণাৰ দিনটোত স্পষ্ট হ'ব। মুঠতে কি ফেক্টৰ হিচাপে 2024ত সংখ্যালঘুৰ ভোটাৰসকলৰ প্ৰাধান্য থকা এই সমষ্টিটোত দেখা গ'ল যে বদৰুদ্দিন আজমলৰ বিৰুদ্ধে প্ৰতিষ্ঠান বিৰোধী ঢৌ এইবাৰ তুংগত উঠা দেখা গ'ল। যেতিয়াই প্ৰচাৰ চলা গৈছিল প্ৰচাৰ চলোৱাৰ সময়ছোৱাত প্ৰচাৰ কাৰ্যসূচী চলি থকাৰ সময়ত প্ৰতিষ্ঠান বিৰোধী ধৰ অৰ্থাৎ বদৰুদ্দিন আজমলৰ 3টা কাৰ্যকালত তেওঁ আচলতে কি কাম কৰিলে কি কাম নকৰিলে সেই বিষয় লৈ পেলাই ভোটাৰ ৰাইজৰ মাজত ব্যাপক চৰ্চা আলোচনা বিলোচনা হোৱা দেখা গ'ল। আৰু ঠিক একেদৰে 3বাৰ সাংসদ বদৰুদ্দিন আজমলে নিৰ্বাচনী প্ৰচাৰসমূহত যিসমূহ প্ৰতিশ্ৰুতি দিয়ে তাৰ লগতে তেওঁ যি জৰা ফুকাৰ ৰাজনীতি কৰি আহিছিল সেই জৰা ফুকাৰ ৰাজনীতিৰে এইবাৰো চতুৰ্থবাৰ তেওঁ প্ৰতিদ্বন্দ্বিতা কৰি তাত জৰা ফুকা কৰিবলৈ বিচৰাৰ সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী অধিসূচনা জাৰি হোৱাৰ পূৰ্বে যিখিনি ঘোষণা কৰিল যে জৰা ফুকাটো কৰিলে এইবাৰ বদৰুদ্দিন আজমলৰ বিপদ হ'ব আইন প্ৰণয়ন কৰা গৈছিল অসম বিধানসভাৰ মজিয়াত আৰু তাৰ ফলত জৰা ফুকাটো আইন বিৰোধ কাৰ্য হিচাপে গণ্য কৰা হ'ল। এইবেলি যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ল এই নিৰ্বাচনত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ সময়ত বদৰুদ্দিন আজমলে জৰা ফুকা কৰিবলৈ সক্ষম নহ'ল আৰু এই বিষয়টো লৈ চৰ্চাত আহিল নিৰ্বাচনী প্ৰচাৰৰ সময়ছোৱাত আৰু জৰা ফুকা বিষয়টোক লৈ পেলাই সংখ্যালঘু যিসকল ভোটাৰ আছে সেইসকলৰ ভিতৰত যুৱ ভোটাৰসকল ইতিমধ্যে অতিষ্ঠ হৈ পৰিছে বদৰুদ্দিন আজমলৰ আৰু এই বিষয়টোৱে বিশেষ প্ৰাধান্য এইবেলি লোকসভা নিৰ্বাচনত দেখা গ'ল ধুবুৰী সমষ্টিত। আৰু দেখা গ'ল যে বদৰুদ্দিন আজমলৰ যি 3টা টাৰ্ম তেওঁ শাসন কৰিল বা তাৰপৰা তেওঁ দিল্লীলৈকে জয়ী হৈ গৈছিল তাৰ বিপৰীতে প্ৰতিষ্ঠান বিৰোধী যি ঢৌ ব্যাপক হাৰত দেখা গৈছিল তাৰ ফলত দেখা গ'ল যে কংগ্ৰেছৰ যিগৰাকী সংখ্যালঘু আটাইতকৈ শক্তিশালী নেতা সেইগৰাকী হ'ল ৰকিবুল হুছেইন অসম বিধানসভাৰ বিৰোধী উপদলপতি এইগৰাকী ৰকিবুল হুছেইনক কংগ্ৰেছ হাইকমাণ্ডে ধুবুৰী সমষ্টিটোত প্ৰক্ষেপ কৰাটো আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু সময়োচিত পদক্ষেপ হিচাপে ইতিমধ্যে বিবেচিত হৈছে আৰু ৰাজনৈতিক বিশ্লেষকসকলে সেই বিষয়টোক লৈ পেলাই ব্যাপক চৰ্চা কৰা দেখা গ'ল। আৰু এটা কথা এই মুহূৰ্তত পুনৰবাৰ আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিম যে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই যি স্থিতি গ্ৰহণ কৰিল যে AIUDFৰ সৈতে কোনো কাৰণত এইবেলি লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত AIUDFৰ সৈতে যাতে বুজাবুজি নহয় সেইটোক তেওঁ বিৰোধিতা কৰিছিল আৰু এই বিষয়ক লৈ পেলাই তেওঁ স্থিতি
অটল হৈ থাকিল আৰু ফলত এআইডিএফৰ সৈতে কংগ্ৰেছৰ কোনো মিটিৰেলি নহল বুজাবুজি নহল ফলশ্ৰুতিত এআইডিএফৰ বিৰুদ্ধে এআইডিএফৰ দুৰ্গ ধুবুৰীত বদৰী নাচমলৰ দুৰ্গত ৰকিবুল হিচানা তাত পক্ষেপ কৰাটো আটাইতকৈ গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হ'ল আৰু সকলো বহুতে চৰ্চা কৰিছে যে 4 তাৰিখৰ যি ফলাফল ঘোষণা বা ভোট গণনাৰ দিন সেই দিনটোৰ পূৰ্বে ইতিমধ্যে আলোচনা কৰিছে যে এইবেলি বদৰুদ্দিন আজমলৰ সম্ভৱতঃ বেলিমাৰ যাব ধুবুৰীত এই লৈও চৰ্চা চলিছে কিন্তু 4 তাৰিখলৈ আমি অপেক্ষা কৰিব লাগিব কিন্তু এটা কথা স্পষ্ট হ'ল যে ৰকিবুল হুছেইনে ধুবুৰী সমষ্টিত শক্তিশালী প্ৰাৰ্থী হিচাপে এবাৰ প্ৰতিষ্ঠিত হ'ল আৰু বদৰুদ্দিন আজমলৰ সৈতে যুঁজ দিবলৈ সক্ষম হ'ল ঠিক একেদৰে ৰকিবুল হুছেইনৰ বিৰোধী ঐক্য মঞ্চৰ নেতৃত্ব যিসকল আছে যে 16টা বিৰোধী ঐক্য মঞ্চ একত্ৰিত হৈছিল অসমত আৰু তাৰে গৰিষ্ঠ সংখ্যকে গৈ ধুবুৰীত লুৰিণজ্যোতি গগৈয়ে হওক অখিল গগৈয়ে হওক ইফালে ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাই হওক সকলোখিনি গৈ ধুবুৰী সমষ্টিত ৰকিবুল হুছেইনৰ হৈ তাত প্ৰচাৰ চলোৱা দেখা গ'ল আৰু সেইটোৱে ৰকিবুল হুছেইনৰ বিশেষ সফলতাৰ অন্যতম কাৰণ হিচাপে বিবেচিত হ'ব পাৰে বুলি আলোচিত হৈছে এই মুহূৰ্তত আৰু সংখ্যালঘু ৰাইজক মাজত অখিল গগৈয়ে বদৰুদ্দিন আজমলৰ বিৰুদ্ধে যিখিনি প্ৰচাৰ আচলতে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ সময়ত কৰিল সেইখিনি অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হ'ল বদৰুদ্দিন আজমলে যিখিনি কাম যোৱা 3টা কাৰ্যকলাপ কৰিল সেইখিনিক লৈ সংখ্যালঘু ৰাইজ কিমান আশ্বস্ত হ'ল সংখ্যালঘু সপক্ষে কিমানখিনি কাম বদৰুদ্দিন আজমলে কৰিলে বা কিমানখিনি কৰিবলৈ সক্ষম নহ'ল কিয় বদৰুদ্দিন আজমল সংখ্যালঘুৰ বাবে ত্ৰাণকৰ্তা হয় নে তেওঁ আচলতে সংখ্যালঘুৰ শত্ৰু এই বিষয় লৈ পেলাই ব্যাপক চৰ্চা ব্যাপক প্ৰচাৰ অখিল গগৈয়ে বিশাল জনসভাসমূহত ধুবুৰীত আয়োজিত লোক জনসভাসমূহত তেওঁ প্ৰচাৰ চলোৱা দেখা গৈছিল আৰু সংখ্যালঘু ৰাইজক শপত খুৱাইছিল যে বদৰুদ্দিন আজমলক এইবালি লোকসভা নিৰ্বাচনত জয়ী কৰি নতুন দিল্লীলৈ পঠাব নালাগে বিজেপিৰ সৈতে শাসকীয় বিজেপিৰ সৈতে এটা গোপন বুজাবুজি বদৰুদ্দিন আজমলৰ আছে এই কথা শপত খুৱাই ভোটাৰ ৰাইজক আশ্বস্ত শপত খুওৱা দেখা গ'ল এইবাৰ নিৰ্বাচনী প্ৰচাৰত ধুবুৰীত অখিল গগৈৰ দ্বাৰা এইটো এটা অতি গুৰুত্বপূৰ্ণ কি ফেক্টৰ হিচাপে ধুবুৰী সমষ্টিৰ বাবে বিবেচিত হৈছে ঠিক একেদৰে আজমলৰ বিৰুদ্ধে ৰকিবুলৰ যুক্তিবাদী ৰাজনৈতিক প্ৰচাৰ যেনেদৰে প্ৰচাৰ চলাব লাগে ঠিক তেনেদৰেই তেওঁ প্ৰচাৰ চলাইছে এই ক্ষেত্ৰত ৰকিবুল হুছেইনক সহযোগ কৰিছে সংখ্যালঘু 2 এগৰাকী বিধায়কৰ বাদে গৰিষ্ঠ সংখ্যকে তাত উবুৰি খাই পৰিছে ৰকিবুল হুছেইনৰ সৈতে আৰু ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ চলোৱা দেখা গ'ল ধুবুৰী লোকসভা সমষ্টিৰ যি 10টা বিধানসভা সমষ্টি আছে সেই 10টা বিধানসভা সমষ্টিত উবুৰি খাই পৰা দেখা গ'ল এইবেলি নিৰ্বাচনত আৰু আজমলক একাংশ বিধায়কে কিন্তু দলীয় বিধায়কে কিন্তু এইবেলি সহায় সহযোগ কৰা দেখা নগ'ল নিৰ্বাচনী প্ৰচাৰ যুদ্ধত আনহাতে চৰকাৰে মাদ্ৰাছা ভঙাৰ ক্ষেত্ৰত আজমলে বিশেষ সহযোগ কৰাৰ অভিযোগো নিৰ্বাচনী প্ৰচাৰৰ সময়ছোৱাত এগৰাকী কংগ্ৰেছৰ বিধায়ক একে ৰচিত আলমে বিশেষ প্ৰচাৰ চলোৱা গৈছে দেখা গ'ল যে বদৰুদ্দিন আজমলে শাসকীয় বিজেপি চৰকাৰে যিসমূহ মাদ্ৰাছা ভাঙিছিল বুলডোজাৰ লগাই সেইসমূহত পূৰ্ণ সহযোগিতা অতি গোপনে কৰা বুলি অভিযোগ উত্থাপন কৰিল একে ৰচিত আলমে আৰু সেই যি বদৰুদ্দিন আজমলৰ বিৰুদ্ধে একে ৰচিত আলমে প্ৰচাৰ চলাল সেই প্ৰচাৰৰ বিৰুদ্ধে সেই অভিযোগৰ বিৰুদ্ধে কিন্তু AIDF প্ৰধান বা AIDF দলটোৰ তৰফৰ পৰা কোনো স্পষ্টীকৰণ প্ৰকাশ কৰা নহ'ল বা নিৰ্বাচনী প্ৰচাৰত সেই বিষয়টোক লৈ ইচ্ছুক কৰা নগ'ল AIDFৰ তৰফৰ পৰা অৰ্থাৎ মৌনভাৱে সমৰ্থনহে কৰা দেখা গ'ল বদৰুদ্দিন আজমল বা AIDFৰ তৰফৰ পৰা আচলতে তেওঁ সেই কাৰ্যত জড়িত হয় নেকি সেই লৈও তুমুল চৰ্চা হোৱা দেখা গৈছিল আৰু বিজেপিৰ সমৰ্থনত AJPৰ যিগৰাকী প্ৰাৰ্থী প্ৰক্ষেপ কৰা গৈছিল NDAৰ তৰফৰ পৰা জাভেদ ইছলামৰ প্ৰাৰ্থিত্ব অতি গুৰুত্বপূৰ্ণ সংখ্যালঘু ভোটৰ বিভাজন ঘটোৱা তাত পৰিলক্ষিত হ'ল জাভেদ ইছলামে বিগত সময়ছোৱাতো তেওঁ এই ধুবুৰী সমষ্টিৰ পৰা প্ৰাৰ্থী হিচাপে তাত প্ৰতিদ্বন্দ্বিতা কৰিছিল তেওঁৰ নিজৰ একাংশ ভোট আছে প্ৰাক্তন এগৰাকী বিধায়ক তেওঁ নিজৰ সমৰ্থনত থকা যিসকল ভোটাৰ সেইসকলৰ মন আকৰ্ষণ কৰিবলৈ নিশ্চিতভাৱে সফল হৈছে আৰু জাভেদ ইছলামে তাত পুনৰবাৰ
ৰকি বুলি চেনেলৰ বিপৰীতে বা তিনিবাৰৰ সাংসদ বদৰুদ্দিনাজ মলৰ বিৰুদ্ধে তেওঁ তাত প্ৰতিদ্বন্দ্বিতা কৰাটোৱে বিশেষ প্ৰাধান্য হিচাপে দেখা গৈছে আৰু এটা অন্যতম কি ফেক্টৰ হিচাপে দেখা গ'ল এইবাৰ ধুবুৰী লোকসভা নিৰ্বাচনত। আৰু এইবেলি যিখিনি কথা কোৱা গৈছে যে ধুবুৰী লোকসভা সমষ্টিৰ বিষয় লৈ পেলাই তথ্যসমূহ আপোনালোকৰ সন্মুখত মই ইতিমধ্যে দাঙি ধৰিছোঁ। এতিয়া এই ধুবুৰী সমষ্টিটোৰ কেতবোৰ ইতিবৃত্ত, আচলতে কোনটো চনত কোনগৰাকী প্ৰাৰ্থীয়ে ধুবুৰী লোকসভা সমষ্টিৰ পৰা নতুন দিল্লীলৈকে জয়ী হৈ গৈছিল সেইসমূহৰ বিষয়ক লৈ পেলাই এয়া এক ইতিবাচক আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ যে 1952 চন আৰু 1957 চনত প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ পৰা আমজাদ আলী জয়ী হৈ গৈছিল এই ধুবুৰী সমষ্টিৰ পৰা 1952 আৰু 1957ত। তাৰ পাছৰ নিৰ্বাচন 1962ত কংগ্ৰেছৰ গিয়াছুদ্দিন আহমেদ জয়ী হৈ গৈছিল এই ধুবুৰী লোকসভা সমষ্টিৰ পৰা লোকসভা মজিয়ালৈকে। একেদৰে 1967ত প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ আন এগৰাকী প্ৰাৰ্থী জাহানুদ্দিন আহমেদে প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ পৰা টিকট লৈ প্ৰতিদ্বন্দ্বিতা কৰিছিল 1967ত আৰু তেওঁ জয়ী হৈ গৈছিল লোকসভাৰ মজিয়ালৈকে। তাৰপাছত 1971ত কংগ্ৰেছৰ প্ৰাৰ্থী মইনুল হক চৌধুৰী তাৰ পৰা জয়ী হৈ লোকসভাৰ মজিয়ালৈকে গৈছিল। 1977ত কংগ্ৰেছৰ প্ৰাৰ্থী আহমেদ হুছেইন তাত জয়ী হৈছিল ধুবুৰী সমষ্টিত। তাৰপাছত 1980চনত কংগ্ৰেছৰ প্ৰাৰ্থী আব্দুল হামিদ তাত জয়ী হৈছিল। তাৰপাছত 1991 আৰু 1996ত কংগ্ৰেছৰ প্ৰাৰ্থী নছৰুল ইছলাম তাত জয়ী হৈছিল। তাৰপাছত 1998 আৰু 1999ত যি নিৰ্বাচন অনুষ্ঠিত হৈছিল কংগ্ৰেছৰ প্ৰাৰ্থী পুনৰবাৰ তেওঁ আব্দুল হামিদে তাত জয়লাভ কৰিছিল। 2004চনত কংগ্ৰেছৰ আনোৱাৰ হুছেইনক টিকট দিয়া হৈছিল আৰু কংগ্ৰেছৰ প্ৰাৰ্থী আনোৱাৰ হুছেইনে ধুবুৰী সমষ্টিৰ পৰা লোকসভাৰ মজিয়ালৈ জয়ী হৈ যাবলৈ সক্ষম হৈছিল। এতিয়া কথা হ'ল 2009, 2014 আৰু 2019 এই তিনিটা লোকসভা নিৰ্বাচনত AIDF প্ৰধান বদৰুদ্দিনাজ মলে তাত প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু আটাইকেইটা নিৰ্বাচনত বদৰুদ্দিনাজ মল জয়ী হৈ যাবলৈ সক্ষম হ'ল। এতিয়া কথা হ'ল 2024ৰ এই নিৰ্বাচনত তিনিগৰাকী প্ৰাৰ্থী মূল প্ৰাৰ্থী AIDF প্ৰধানে চতুৰ্থবাৰ বদৰুদ্দিনাজ মলে তাত প্ৰতিদ্বন্দ্বিতা কৰিছে। তেওঁ তাত কিমান সবলভাৱে তাত নিৰ্বাচনী প্ৰচাৰ চলাল বা ৰাইজে কেনেদৰে তেওঁক আঁকোৱালি ল'লে 4 তাৰিখলৈ আমি অপেক্ষা কৰিব লাগিব। কিন্তু কংগ্ৰেছৰ তৰফৰ পৰা শক্তিশালী প্ৰাৰ্থী হিচাপে সংখ্যালঘু শক্তিশালী নেতা ৰকিবুল হুছেইনক তাত প্ৰক্ষেপ কৰা হ'ল আৰু যেনেধৰণে প্ৰতিষ্ঠান বিৰোধী ঢৌ তাত ধুবুৰী সমষ্টিত দেখা গ'ল, ৰকিবুল হুছেইনৰ জয় প্ৰায় নিশ্চিত বুলি বিভিন্ন মহলে ক'ব বিচাৰে। কিন্তু অপেক্ষা কৰিব লাগিব 4 তাৰিখৰ ভোটগণনাৰ দিনটোলৈকে। আৰু জাভেদ ইছলামক BJP সমৰ্থিত AJPৰ পৰা তাত টিকট প্ৰদান কৰা হ'ল। জাভেদ ইছলামে কিমান ভোট লাভ কৰে সেইটো এটা গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হ'ব। ধুবুৰী সমষ্টিটোৰ ইতিবৃত্তৰ পৰা আৰম্ভ কৰি 2024ৰ ভোট গ্ৰহণ প্ৰক্ৰিয়ালৈকে কিমান শতাংশ ভোট হ'ল, 10টা বিধানসভা সমষ্টিত কোনে কিমান কোনটো সমষ্টিত কিমান ভোটাধিকাৰ সাব্যস্ত হ'ল, সকলো ইতিবৃত্ত আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ। অপেক্ষা কৰিব লাগিব এতিয়া 4 জুন তাৰিখলৈকে ভোটগণনাৰ দিনটোলৈকে। ধুবুৰী সমষ্টিৰ ইতিবৃত্ত ইমানেই। তাত কেনেদৰে এইবাৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ল, কাৰ পক্ষে ভোট যাব, সেই সম্পৰ্কেও এক বিস্তৃত ব্যাখ্যা আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ। আৰু পৰৱৰ্তী প্ৰতিবেদন আমি আন এটা লোকসভা সমষ্টিৰ বিষয়ক লৈ পেলাই আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। এতিয়ালৈ ইমানেই, নমস্কাৰ।